নমস্কাৰ আজি আমাৰ স্পোকেন ইংলিছ থিওৰি ক্লাছৰ স্টেপ 11 স্টেপ 10 লৈকে আমি শিকিছিলো টেন্স আৰু মডেল ভাৰ্বৰ বিভিন্ন বাক্যবোৰ আমি কেনে ধৰণে ক'ব পাৰো স্টেপ 10 ৰ ভিডিওটোত মই আপোনালোকক কৈছিলো মডেল ভাৰ্বৰ ষ্ট্ৰাকচাৰবোৰ আমি সহজে মনত ৰখাৰ উপায় কি বা কেনে ধৰণে আমি মনত ৰাখিব পাৰো সেই ভিডিওটো যদি চোৱা নাই ওপৰৰ আই বুটামত সেই ভিডিওটোৰ লিংক পাব আপোনালোকে চাই ল'ব পাৰিব আজি আমাৰ স্টেপ 11 ত আমি শিকিম আমি যিবোৰ থিওৰি অলৰেডি কভাৰ কৰি আহিলো সেই থিওৰিবোৰৰ বাক্যবোৰ আমি কেনে ধৰণে প্ৰেক্টিছ কৰিব লাগে স্পোকেন ইংলিছত এনে ধৰণৰ বাক্য সচৰাচৰ আমি ইউজ কৰিব লগা হয় এনে ধৰণৰ বাক্যবোৰ আমি কেনেকৈ অতি সহজে ফৰ্ম কৰিব পাৰো বা কেনে ধৰণে প্ৰেক্টিছ কৰিব লাগে এই ভিডিওটোত মই আপোনালোকক এনে কিছুমান অসমীয়া সেন্টেন্স দিম যিবোৰ সেন্টেন্স আমি ইংৰাজীলৈ ট্ৰান্সলেচন কৰিব লাগে প্ৰথমতে আপোনালোকে বাক্যটো শুনিব আৰু 5 সেকেন্ডৰ সময় পাব সেই 5 সেকেন্ডৰ ভিতৰত আপোনালোকে বাক্যটো কেনে ধৰণে ফৰ্ম কৰিব বা কেনে ধৰণে কৰিব লাগে তাৰ বাবে যত্ন কৰিব আৰু তাৰ পিছত মই তাৰ শুদ্ধ উত্তৰটো দিম প্ৰয়োজন হলে আপোনালোকে ভিডিওটো পোষ্ট কৰি লৈও চাব পাৰে সো আহক এটা ভিডিওটো আৰম্ভ কৰো ভিডিওটো আৰম্ভ কৰাৰ আগত আপোনালোকক এটা ৰিকুৱেষ্ট কৰো আপোনালোকে যদি ভিডিওটো চাই ভাল পায় তেতিয়ালে প্লিজ ভিডিওটো লাইক আৰু শেয়াৰ কৰি যাবলৈ নাপাৰিব সকলোৰে মাজত শেয়াৰ কৰি দিব আপোনালোকে বহুতেই ভিডিওবোৰ চাই কিন্তু লাইক নকৰে প্লিজ লাইক কৰি যাব আৰু শেয়াৰ কৰি দিব যি সকলে ইংৰাজী শিকিবলৈ বুজিবলৈ জানিবলৈ যত্ন কৰি আছে সো আহক এটা ভিডিওটো আৰম্ভ কৰো আমাৰ প্ৰথম বাক্যটো আমি সচৰাচৰ ডেইলি লাইফত এনে ধৰণৰ বাক্য ব্যৱহাৰ কৰো মই প্ৰত্যেক সপ্তাহত তেওঁলৈ ফোন কৰিছিলো এই বাক্যটো অসমীয়াৰ পৰা ইংৰাজীলৈ ট্ৰান্সলেচন কৰিবলৈ যত্ন কৰক আপোনালোকৰ ওচৰত আছে মাত্ৰ 5 সেকেন্ডৰ সময় I used to call him every week. এই বাক্যটোত আমি used to ব্যৱহাৰ কৰিব পাৰো বা আমি call to ভাৰ্বৰ সেকেন্ড ফৰ্মটো ইউজ কৰিব পাৰো আমি ক'ব পাৰো যে I called him every week বা আমি ক'ব পাৰো I used to call him every week আমি এনে ধৰণে বাক্যটো ক'ব পাৰো নেক্সট সেন্টেন্সটো হ'ল তাই ৰাতিপুৱাৰ পৰা খেলি আছে এই বাক্যটো অসমীয়াৰ পৰা ইংৰাজীলৈ ট্ৰান্সলেচন কৰিবলৈ যত্ন কৰক আপোনালোকৰ ওচৰত আছে 5 সেকেন্ডৰ সময় She has been playing since morning next sentence to hol tai eta cake bonai ase ei bakkyoto অসমীয়াৰ পৰা ইংৰাজীলৈ ট্ৰান্সলেচন কৰিবলৈ যত্ন কৰক আপোনালোকৰ ওচৰত আছে 5 সেকেন্ডৰ সময় She is baking a cake মানে তাই এটা কেক বনাই আছে নেক্সট সেন্টেন্স টু হল মই গৈ পোৱাৰ আগতে হি ভাত খাইছিল He had taken his lunch before I reached মানে মই গৈ পোৱাৰ আগতে হি ভাত খাইছিল নেক্সট বাক্যটো হল তুমি কিতাপখন পঢ়া উচিত আছিল এই বাক্যটো আমি কেনে ধৰণে ইংৰাজীত কম You should have read this book মানে তুমি কিতাপখন পঢ়া উচিত আছিল আমি should কেনে ধৰণে ব্যৱহাৰ কৰো বা should have কেনে ধৰণে ব্যৱহাৰ কৰো ইয়াৰ আগৰ যেটো should ভিডিও আছিল সেই ভিডিওটোত মই কৈ আহিছিলো সেই ভিডিওটোৰ লিংক ওপৰৰ আই বুটামত পাব আপোনালোকে চাই ল'ব পাৰিব নেক্সট সেন্টেন্সটো হ'ল তুমি তাইৰ দেউতাকৰ লগত কথা পাতিব পাৰিলাহেঁতেন এই বাক্যটো আমি ইংৰাজীত কেনে ধৰণে কম আপোনালোকে ইংৰাজীলৈ ট্ৰান্সলেচন কৰিবলৈ যত্ন কৰক You could have talked to her parents. তুমি তাইৰ দেউতাকৰ লগত কথা পাতিব পাৰিলাহেঁতেন You could have talked to her parents. আমি এনে ধৰণে বাক্যটো ইংৰাজীলৈ ট্ৰান্সলেচন কৰিব লাগিব নেক্সট সেন্টেন্সটো হ'ল হি 2025 চনলৈকে তাৰ অধ্যয়ন শেষ কৰিব মানে হি পঢ়া শুনা শেষ কৰিব এনে ধৰণৰ বাক্যটো আমি ইংৰাজীত কেনে ধৰণে কম আপোনালোকে ট্ৰান্সলেচন কৰিবলৈ যত্ন কৰক He will have completed his study by 2025. Next example to hol tai muk party tuloi nimonton dileheten. Ene dhoroner bakyobur ami kene dhorone kom She would have invited me to the party. মানে তাই মোক পাৰ্টিটোলৈ নিমন্ত্ৰণ দিলেহেঁতেন মই উডৰ ভিডিওটোত কৈ আহিছিলো আমি would have কেনে ধৰণে ব্যৱহাৰ কৰো সেই ভিডিওটোৰ লিংকটো মই ওপৰৰ আই বুটামত দি দিছো আপোনালোকে চাই লৈ শিকি ল'ব পাৰিব
নেক্সট সেন্টেন্সটো হ'ল মই এখন কিতাপ পঢ়ি থাকিম মই এখন কিতাপ পঢ়ি থাকিম এই বাক্যটো আমি কেনে ধৰণে ফিউচাৰ কন্টিনিউয়াস টেন্সত ক'ব লাগিব আপোনালোকে বাক্যটো ইংৰাজীত ক'বলৈ বা বনাবলৈ যত্ন কৰক I will be reading a book I will be reading a book I will be reading a book মানে মই এখন কিতাপ পঢ়ি থাকিম কেতিয়াবা আমি এনে কিছুমান বাক্য কওঁ যে আপুনি মোক ৰাতি ফোন কৰিব নেকি আপুনি মোক ৰাতি ফোন কৰিব নেকি এনে ধৰণৰ বাক্য আমি কেনে ধৰণে ইংৰাজীত কম সো এনে ধৰণৰ বাক্যটো আপোনালোকে ইংৰাজীত ক'ব জানিব লাগিব আপোনালোকে কেনে ধৰণে ক'ব এবাৰ ভাবি চাও Could you call me tonight Could you call me tonight মানে আজি ৰাতি আপুনি মোক ফোন কৰিব পাৰিব নেকি সো তেনে ক্ষেত্ৰত আমি কেনে ধৰণে ক'লো বাক্যটো Could you call me tonight আমি এনে ধৰণে বাক্যটো ক'ব পাৰো নেক্সট বাক্যটো হ'ল হি পৰীক্ষাটো পাস কৰিছিল সাগে হি পৰীক্ষাটো পাস কৰিছিল সাগে এই বাক্যটো আমি কেনে ধৰণে ইংৰাজীত কম He may have passed the exam He may have passed the exam মানে হি পৰীক্ষাটো পাস কৰিছিল সাগে তেনেকুৱা ক্ষেত্ৰত আমি may have ইউজ কৰিব লাগে নেক্সট সেন্টেন্সটো হ'ল তোমাৰ পকেটত এটা পেন থকা উচিত তোমাৰ পকেটত এটা পেন থকা উচিত এই বাক্যটো আমি কেনে ধৰণে ইংৰাজীত ক'ব পাৰিম You should have a pen in your pocket You should have a pen in your pocket মানে তোমাৰ পকেটত এটা পেন থকা উচিত আমি থকা উচিতৰ বাবে should have ব্যৱহাৰ কৰো সো shouldৰ ভিডিওটোত মই কৈ আহিছিলো আমি should have কি কাৰণত ব্যৱহাৰ কৰো নেক্সট সেন্টেন্সটো তুমি হস্পিটেললৈ যাবই লাগিব তুমি হস্পিটেললৈ যাবই লাগিব সো এই বাক্যটো আমি কেনে ধৰণে ইংৰাজীত কম You must go to hospital You must go to hospital মানে তুমি হস্পিটেললৈ যাবই লাগিব তেনে ক্ষেত্ৰত আমি বাক্যটো কলো You must go to hospital নেক্সট বাক্যটো তাই এই বিষয়ে মোক কোনো খবৰ দিয়া নাছিলে তাই এই বিষয়ে মোক কোনো খবৰ দিয়া নাছিলে এনে ধৰণৰ বাক্য আমি কেতিয়াবা ক'ব লগা হয় এনে ধৰণৰ বাক্যবোৰ আমি কেনে ধৰণে কম She didn't inform me about it She didn't inform me about it She didn't inform me তাই মোক খবৰ দিয়া নাছিলে about it এই বিষয়ে তাই মোক কোনো খবৰ দিয়া নাছিলে বা খবৰ দিয়া নাছিলে এনে ধৰণৰ বাক্য ক'বলৈ যাওঁতে আমি নেগেটিভ কৰিব লাগে নেগেটিভ কৰোঁতে আমি did not ইউজ কৰিব লাগে সো আমি বাক্যটো ক'লো She didn't inform me about it নেক্সট আৰু লাষ্ট সেন্টেন্সটো হ'ল হি মাক দেউতাকৰ লগত থকা উচিত হি মাক দেউতাকৰ লগত থকা উচিত এনে ধৰণৰ বাক্য আমি ক'বলগীয়া হয় এনে ধৰণৰ বাক্যটো আমি ইংৰাজীত কেনে ধৰণে ক'ম He should be with his parents He should be with his parents He should be with his parents He should be মানে হি থকা উচিত with his parents তাৰ মাক দেউতাকৰ লগত থকা উচিত এনে ধৰণে আমি বিভিন্ন বাক্য অসমীয়াৰ পৰা ইংৰাজীলৈ ট্ৰান্সলেচন কৰিবলৈ যত্ন কৰিব লাগে এনে ধৰণে আমি যিমান যত্ন কৰিম হিমান সহজে আমি বিভিন্ন বাক্য অসমীয়াৰ পৰা ইংৰাজীলৈ ট্ৰান্সলেচন কৰিব পাৰিম আশা কৰো এই ভিডিওটোৰ পৰা আপোনালোকে নিশ্চয় গম পালে আমি কেনে ধৰণে অসমীয়াৰ পৰা ইংৰাজীলৈ বাক্যবোৰ ট্ৰান্সলেচন কৰিব লাগে যদি ভিডিওটো ভাল পালে প্লিজ ভিডিওটো লাইক কৰিব শেয়াৰ কৰিব আৰু কমেন্ট কৰি মোক জনাব আপোনালোকে এই ভিডিওটোৰ পৰা কিমান উপকৃত হ'ব পাৰিছে যদি চেনেলটো এতিয়াও সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি অল নোটিফিকেশন অন কৰি ল'ব মই এনে ধৰণৰ ইংলিশ লাৰ্নিংৰ ভিডিও ৰেগুলাৰ আনি থাকো Thank you for watching this video.